ନମସ୍କାର ଫ୍ରେଣ୍ଡସ୍ ଓଙ୍କାର ଓଡ଼ିଆ ଚ୍ୟାନେଲ୍ରେ ଆପଣମାନଙ୍କୁ ସ୍ୱାଗତ ଫ୍ରେଣ୍ଡସ୍ ଆଜି କ୍ଷୁଦ୍ର ଭିଡ଼ିଓରେ ମୁଁ ଆପଣମାନଙ୍କର ସକଳ ଇଚ୍ଛାପୂର୍ତ୍ତି ନିମିତ୍ତ ଯେଉଁ ଉପାୟଟିକୁ ସେୟାର କରିବା ପାଇଁ ଚାହୁଁଛି ଏହି ଉପାୟଟି ଆପଣଙ୍କର ସରଳ ଯେତିକି ଶକ୍ତିଶାଳୀ ମଧ୍ୟ ସେତିକି ଆପଣମାନଙ୍କର ମନ ଭିତ୍ତିରେ ଥିବା ଯେକୌଣସି ଅପୂର୍ଣ୍ଣ ଇଚ୍ଛା ଆସି ଆପଣଙ୍କର ଚାକିରି ପ୍ରାପ୍ତି ପାଇଁ ହେଉ ବ୍ୟବସାୟ ବାଣିଜ୍ୟର ଉନ୍ନତି ପାଇଁ ହେଉ ପ୍ରେମ ପ୍ରଣୟରେ ସଫଳତା ପାଇଁ ହେଉ ବିବାହ ବିଳମ୍ବକୁ ତ୍ୱରାନ୍ୱିତ କରିବା ପାଇଁ ହେଉ ରୋଗ ଶୋକ ଋଣ ଦାଉରୁ ରକ୍ଷା କରିବା ପାଇଁ ହେଉ ଶତ୍ରୁମାନଙ୍କ କବଳରୁ ରକ୍ଷା ପାଇବା ପାଇଁ ହେଉ আপোনৰ সকলো ইচ্ছা এই মাধ্যমৰে এতিয়া জলদি পৰিপূৰ্ণ হু যা আপোনাৰ কল্পনাতীত অটে আপোন উপায় কলে সৰ্বদেৱদেৱী যি পূজাৰ ফল যেতিকি প্ৰাতি হু আপোনাক তাৰ ঠাইত ঢেৰ প্ৰাফি হৈ থাকে যদিও এতিয়া আপোনাৰ কোনো জটিল তত্ব নাই সেইবুলি পূজা পাঠ নাহি তথাপি এই ক্ৰিয়াটিৰে আপোনাৰ বিপু সফলতা মিলি থাকে কেৱল আপোনাৰ এতিপুক্ত ମନ ଭିତରେ ବିଶ୍ୱାସ ଏବଂ ଭକ୍ତି ଥିବା ଦରକାର ଯାହାକି ମୁଁ ଆପଣଙ୍କୁ ଏହି ଭିଡ଼ିଓ ଭିତରେ ସେୟାର କରୁଛି ଆପଣମାନେ ଏହାକୁ ଥରେ ବିଶ୍ୱାସ କରିକିରି ଯେକୌଣସି କାମନା ନେଇକରି ଆପଣମାନେ ଏଇ କ୍ରିୟାଟିକୁ କରି ବସନ୍ତୁ ଦେଖିବେ ଆପଣଙ୍କ ଜୀବନରେ ଏକ ନୂତନ ଗତିପଥ ବଦଳାଇବା ପାଇଁ ଲାଗିବ ତତ୍ସହ ଆପଣଙ୍କର ଔରାଟି ଏଭଳି ପ୍ରଭାବଶାଳୀ ହେବ ଆପଣଙ୍କୁ ଯେ ମଧ୍ୟ ଦେଖିବ ଆକୃଷ୍ଟ ହୋଇପଡ଼ିବ କାରଣ ଆପଣମାନଙ୍କର ଏହି କ୍ରିୟାରେ ଗୋମାତା ହିଁ ସମ୍ପୃକ୍ତି ଅଛି ଗାଈ ଆପଣଙ୍କର ଏଭଳି ଏକ ପଶୁ ଯାହାକୁ କି ହିନ୍ଦୁ ଧର୍ମଶାସ୍ତ୍ରରେ ଆମର ମାତା ସ୍ୱରୂପ ତାକୁ ତୁଳନା କରାଯାଇଛି ଗାଈର ଅନେକ ତନ୍ତ୍ରୁପ୍ତ ପ୍ରଭାବ ମଧ୍ୟ ରହିଛି ଯାହା ମାଧ୍ୟମରେ କି ବହୁତ ଗୁଡ଼ିଏ ତନ୍ତ୍ରୁପ୍ତ କାର୍ଯ୍ୟ କରାଯାଏ ଆଜି ମୁଁ ଆପଣଙ୍କୁ ଏଇ ଗୋମାତାକୁ ନେଇକରି ଏଭଳି କିଛି ତନ୍ତ୍ରୁକ୍ତ ପରାମର୍ଶ ପ୍ରଦାନ କରିବା ପାଇଁ ଯାଉଛି ଯାହା ମାଧ୍ୟମରେ କି ଆପଣମାନେ ଜୀବନର ସକଳ ଆଶାକୁ ପରିପୂର୍ଣ୍ଣ କରିବା ସହ ଜୀବନର ଦୁଃଖ କଷ୍ଟକୁ ଲାଘବ କରିପାରିବେ ତେବେ অমূল্য তথ্যটোক আপোনালোকৰ সেয়াৰ কৰিব পূৰ্বৰ এই সমস্ত নূত দৰ্শক মোক অনুৰোধ জীৱন আজি প্ৰথমবাৰ কৰি চানেল পাত চেনেল ক'লে ঠাই লাল কলৰৰ সবসক্ৰাইব বটনু ক্লিক কৰি বেল আইকনু ক্লিক কৰি অল ন'টিফিকেশ্যন উপে ক্লিক কৰি চেনেলটো সব্সক্ৰাইব কৰোঁ তে ফ্ৰেণ্ডছ এবাৰ আছোঁ নজৰ পকে বা এই সৰল ইচ্ছা পূৰ্ উপায়ক আমি কিভৰি সফলতাৰ সম্পাদন কৰিব যা দ্বাৰা কি আমাৰ না ধনৰ অভাৱ ৰ কোনো প্ৰেম প্ৰেৰণৰে আমি বিফল হৈ পাৰিবা বিবাহ আমি ত্বৰান্হ ଋଣ କରସ ଦାଉରୁ ମୁକ୍ତି ପାଇପାରିବା ଶତ୍ରୁ ରୋଗ କବଳରୁ ମଧ୍ୟ ମୁକ୍ତି ପାଇପାରିବା ଆମମାନଙ୍କ ଜୀବନରେ ଗଭୀର ଏକ ପ୍ରଶାନ୍ତିମୟ ସ୍ଥିତି ଆମେ ଅନୁଭବ କରିବା ଏଥିପାଇଁ ଆପଣ ଏଇ ଯେଉଁ କ୍ରିୟାଟିକୁ କରିବେ ଇଏ ହେଉଛି ଆପଣଙ୍କର ଯାହାଟା ମୁଁ ପୂର୍ବରୁ ସେୟାର କରିଥିଲି ଆପଣଙ୍କର ଗୋମାତାଙ୍କ ସହ ଆପଣ ଏଇ କ୍ରିୟାଟିକୁ କରିବାକୁ ପଡ଼ିବ ଆପଣଙ୍କର ଗାଈ ହେଉଛି ପଶୁ ଜଗତର ସର୍ବଶ୍ରେଷ୍ଠ ଏବଂ ତା'ର ଦାନ ଅତୁଳନୀୟ ମାନବ ଜାତି ପ୍ରତି ତାର କ୍ଷୀର ତା'ର ଗୋବର ତା'ର ମୂତ୍ରରେ পঞ্চগব্য প্রস্তুত হয়ে থাকে যা কি পূজা কার্য লাগি থাকে অতবে গাইর প্রত্যেক তত্ত্ব স্বাস্থ্যপ্রদ এবং তান্ত্রিক ভিত্তিভূমি পর্যবেসিত আধ্যাত্ম গুণের গোমাতা হিং গরিয়ান হিন্দু ধর্মশাস্ত্র অনুসারে তেত্রিশশো কোটি দেবাদেবী এই গোমাতা ধীরে হি থাকে অতবে যে ব্যক্তিটি শ্রদ্ধা এবং বিশ্বাসের গোমাত সেবা করুথায়। সেই তেতিয়কোটি দেৱদেৱী গভীৰ আশীৰ্বাদৰ ফল গ্ৰহণ কৰি থাকে এইভাৱ কোনো ব্যক্তি নাই যিয়ে কি সৎ মনেৰে গাইকু মাত ৰূপে দেখুথিব তাৰ জীৱন ভিতৰত কোনো গভীৰ অশান্তি থশ্চিত ধ্ৰুৱ সত্য ই আপোনাৰ শ্ৰদ্ধা বিশ্বাস ভাল পাই দেকি গাইৰ আপোনাৰ সেৱা কৰি চালু আপোন জীৱনত না ধনৰ অভাৱ ৰবিব না আপোনালোক ভিতৰত কোনো অশান্তি লুচিকি ৰব আপোনাৰ কেতিয়াবা মাইণ্ড অপচেট থাকে আপোন যাই গাই পাখেৰে কিছু সময় দিয়ক আপোনাৰ সাগে চাংে মনটি হালকা হ'ব লাগিব সমস্ত দুখ যেমি অতিৰে দূৰীভূত হ'ব লাগিব আপোনালোকৰ মনৰ যি চিডিডা পোণ মনৰ যি ভাৰি ভাৰি পা তৎকা কটাইপাই লাগিব এই সম্ভৱ হ'লে গাইৰ ঔৰা এতিয়া সকাৰৰা্মক আপোনাক বসবাস ক্ষণি তাৰ ভিতৰত বাহিৰা উৰ্জা আপোনৰ নকৰাত্মক উৰ্জা কোনো চাংগে পৰিৱৰ্তিত কৰি সকাৰক উৰ্জাৰে পাৰণত কৰি থাকে যা কি যোন নকৰাত্মক শক্তি মনুষ্যু বাৰম্বাৰ দুখ দি থাকে দুখৰ চাগৰ ভিতৰত ঠেল দি থাকে মানসিক অৱস্থা বিগাড়িকি চিটচিৰা ভাৱ আনি থাকে গাই সংস্পৰ্শী আছিলে কিন্তু তাত সকাৰৰা্মক শক্তি ৰূপ নিতবিলাক আপোনাৰ গভীৰ প্ৰশান্তি অনুভূত হৈ থাকে তৎসহ আপোনাৰ ঔৰাটিৰে এক তেজ বাকশিত হৈ থাকে যদি আপোনাৰ দৈনিক গাই পাখেৰে এইভাৱে কিছু কিছু সময় দেখিব যে কোনো ব্যক্তি নকৰাত্মক শক্তি উৰ্জাৰে ৰ ଅନେକ ଦୁଷ୍ଟ ଶକ୍ତି ଶୀଘ୍ର ଦୂରୀଭୂତ ହେବେ ଯାହାଦ୍ୱାରାକି ଜୀବନରେ ସକଳ ଉନ୍ନତି କ୍ରମଶଃ ସମ୍ଭବ ହେବାକୁ ଲାଗିବ ଯାହା ମଧ୍ୟ ଇଚ୍ଛା ତାହା ତତ୍କାଳ ପରିପୂର୍ଣ୍ଣ ହେବା ପାଇଁ ଲାଗିବ ଗୋମା ତାର ମଥାକୁ ଛୁଇଁକି ଯଦି ସେମାନେ କୌଣସି ଶତ୍ରୁର ନାମ କେବଳ ନିଅନ୍ତି ଆଖି ବୁଝିକି ସ୍ମରଣ କରିକି ଦେଖିବେ ସେ ଶତ୍ରୁଟି ଆପଣଙ୍କ ରାସ୍ତାରୁ ହଟିଯାଏ ଏହା ବହୁବାର ପ୍ରମାଣିତ ହୋଇଅଛି ଆପଣମାନଙ୍କ ଜୀବନ ଯଦି କୌଣସି ଶତ୍ରୁ ସେଭଳି ଆପଣଙ୍କୁ ହଇରାଣ କରୁଛି କେବଳ ତା ନାମଟିକୁ ଆପଣମାନଙ୍କର ଗାଈର ମଥା ଛୁଇଁକରି ଏବଂ ତାକୁ ପ୍ରଣିପାତ କରିକିରି କେବଳ ଖାଲି ତା ପାଖରେ ଖାଲି ମନେ ମନେ କହିଦିଅନ୍ତୁ ଶତ୍ରୁ କଥାଟି দেখিব চতুটি ক্ৰমশ আপোনাৰ জীৱন ভিতৰত দূৰৈপাই লাগিব এতিচহ আপোনাৰ দৈনন্দিন যি ৰুটি প্ৰস্তুত কৰি নিজ খাদ্য খাওঁ তাক যদি খাই পূৰ্বৰ প্ৰথমে গাইকু গোটেই ৰুটি দিয়ে খাইপাই আৰু ক্ৰমাগত ভাৱে আপোনাক ডেলি ৰুটিন পকাই দিয়ন্ত দেখিব আপোনাৰ জীৱনত বহুত কিছু আশীৰ্বাদৰ ফলস্বৰূপ আপোনাক মিলি যাব আপোনাৰ ধন ধান্যৰে উন্নতি কৰিব এক প্ৰভাৱশা ব্যক্তিৎৰে পৰিণত হ'ব গোমাতাৰ প্ৰকৃত আজি পৰ্যন্ত ସୃଷ୍ଟିରେ ହଇରାଣ ହେବା ଦେଖାଯାଏନି ସେଇମାନେ ହଇରାଣ ହେବା ଦେଖାଯାଏ ପ୍ରକାର ଯେଉଁମାନେ ଗାଈମାନଙ୍କୁ ବେପାର ଉଦ୍ଦେଶ୍ୟରେ ବ୍ୟବହାର କରନ୍ତି ତାଙ୍କର କ୍ଷୀରକୁ ଗଉଡ଼କୁ ଦେବା ଉଦ୍ଦେଶ୍ୟରେ ବ୍ୟବହାର କରନ୍ତି ବହୁତ ଦିନର ପଚାଶ ଜିନିଷ ଗାଈକୁ ଖାଇବାକୁ ଦେଇଥାନ୍ତି ଗୋମାତାକୁ ଗୋମାତାଙ୍କ ସ୍ଥାନରେ ନ ରଖିକରି ଏକ ବ୍ୟବସାୟର ପନିର ଦ୍ରବ୍ୟ ଉପରେ ରଖିଥାନ୍ତି ସେଇମାନେ ହିଁ ହଇରାଣ ହୁଅନ୍ତି ମାତ୍ର ଯେଉଁମାନେ ଗୋମାତାଙ୍କୁ ମାତା ଦୃଷ୍ଟିରେ ଦେଖିଥାନ୍ତି ସେମାନେ କଶମିନ୍ କାଳେ ଆଜି ପର୍ଯ୍ୟନ୍ତ ହଇରାଣ ହେବା ମୁଁ ଆଜ୍ଞା ଦେଖିନାହିଁ ସେମାନେ ଗଭୀର ପ୍ରଶାନ୍ତିମୟ ଜୀବନ ଅନୁଭୂତ କରିଥାନ୍ତି আৰু তে আপোনাৰ জীৱন যদি গভীৰ দুখ চলুচি আপোনাৰ সকলো ইচ্ছা পৰিপূৰ্ণ হৈ পাৰি তাৰপিছত আপোনাৰ নিশ্চিতভাৱে গোমাতাৰ সেৱা এই ভিডিঅ' দেখি চাৰিলা পৰঠাৰ কৰোঁ দেখিব এই ভিডিঅ'ৰ মত্ব আপোনালোকৰ জীৱনৰে সকলো দুখ ত নিশ্চিতভাৱে দূৰৈ যাব আপোনালোকৰ ভিতৰত এক পজিটিভ পাৱাৰ বাৰম্বাৰ আচিব যা দ্বাৰা কি আপোনাৰ জীৱনৰ এক সকলো উন্নতি সাধিত হৈ পাৰিব এতিসহ মই যে আপোনাক শেয়াৰ কৰিব যাওঁ ତାକୁ ମଧ୍ୟ ନିସ୍ତାର କରିବା ଉଚିତ ଆପଣଙ୍କର ସକଳ ଇଚ୍ଛାପୂର୍ତ୍ତି ନିମନ୍ତେ କ'ଣ କରିବେ ନା ଆପଣଙ୍କର ଏହି କ୍ରିୟାଟି କରିବା ପାଇଁ ଯେକୌଣସି ସୋମବାର ହେଉ କିମ୍ବା ଯେକୌଣସି ଶନିବାର ହେଉ ଆପଣ ଗାଈ ପାଖକୁ ଯିବେ ସେଠାରେ ପଦ୍ମାସନରେ ବସିକିରି ଆପଣ ଏଇ ଯେଉଁ ଏକାକ୍ଷର ବୀଜ୍ ମନ୍ତ୍ରଟିକୁ ଦେଉଛି ତାକୁ ଆପଣ ସେଇଠି ଏକମାଳାରୁ ଆପଣଙ୍କର ସାଧ୍ୟ ମୋତେ ଜପନ କରିବା ପାଇଁ ଚେଷ୍ଟା କରିବେ ଆପଣ ଜପନ କରିବା ପାଇଁ ରୁଦ୍ରାକ୍ଷମାଳାକୁ ବ୍ୟବହାର କରିପାରନ୍ତି ଯେକୌଣସି ଗଣନ ସାମଗ୍ରୀ ମଧ୍ୟ ବ୍ୟବହାର କରିପାରନ୍ତି ତେବେ ଏହି ଏକାକ୍ଷର ବୀଜ ମନ୍ତ୍ରଟିକୁ ଆପଣଙ୍କ ଜପନ କରିବା ପୂର୍ବରୁ ଓମ୍ ନମ ଶିବାୟ ଏହି ମହାମନ୍ତ୍ରଟିକୁ ଆପଣଙ୍କ ସେଇଠି ଏକମାଳା ଯପନ କରିନବାର ଅଛି ତତ୍ସହ ମହାଦେବ ଶିବଶଙ୍କରଙ୍କୁ ସ୍ମରଣ ପୂର୍ବକ ଆପଣଙ୍କର ଇଚ୍ଛାଟିକୁ ମନ ଭିତରେ ବୋଲିଦେବାର ଅଛି ଯେ ମୋର ଏହି ଇଚ୍ଛାଟି ପରିପୂର୍ଣ୍ଣ ହେଉ ତେବେ ଆପଣମାନେ ଏହିଭଳି କ୍ରିଏଟିଭ୍ କରିସାରିଲା ପରେ ଆପଣ ଏଇ ଯେଉଁ ଏକାକ୍ଷର ବୀଜ ମନ୍ତ୍ର ଧିମ୍ ଧେଗାର୍ ଅନୁସାର ଧିମ୍ আপোন এই একাক্ষৰ বীজ মন্ত্ৰ কু সেই একমে অৰ্থাৎ একশ আঠ বাৰ জপন কৰাৰ অঁ মনে মনে জপন পৰে আপোনাৰ গাইকু আউছি দবাৰ অ কিছু দূব ঘাচ খাই দিবাৰ অ এই ভাৱে আপোনাৰ যদি প্ৰত্যেক সোমবাৰকু সোমবাৰ এই ক্ৰিয়াটি বজাই ৰখা দেখিব আপোনাৰ যে কোনো ইচ্ছা মন ভিতৰত ৰখত তাহা তৎকা পৰিপূৰ্ণ হ'ব লাগিব এতিসহ আপোনাৰ গাই যত্ন কৰি তাকে বহুত সময় অতিবাহিত কৰিব চেষ্টা কলে আপোনালোকৰ জীৱনটি নিশ্চিতভাৱে এক উন্নত জীৱনত পৰিণত হ'ব গাই মানা বাঢ়ি এক দৈৱী শক্তি আপোনাৰ দেহৰে এইভাৱ ভাৱে প্ৰৱেশ কৰিব যা দ্বাৰা কি আপোনাক না ভূত প্ৰেত ডৰেই পাৰিব না শত্ৰু মানে ডৰে পাৰিব মা লক্ষ্মীকৰ গভীৰ আকৰ্ষণ আপোনাৰ পাৰিব যা দ্বাৰা আপোনাৰ ব্যৱসায় কৰোঁ প্ৰচুৰ ধন লাভ আপোনাৰ হ'ব চাকি বৃত্তি পাওঁ নকৰিবৃত্তি হ'ব যদি কোনো বিবাহ বিলম্ব আপোনাৰ পঢ়ি থাকে তাহীঘ্ৰ সংগঠিত হোৱা প্ৰেম প্ৰণয় আৰু জীৱনৰে অষ্ট সুখ শান্তি আপোনাক প্ৰাথমাৰী লাগিব মই আশা কৰে দৰ্শক বন্ধু আপোনাৰ ভিডিঅ'ৰ বাৰ্তাটি সহজে বুজি পাৰি যদি ভিডিঅ'টি ভাল লাগি থাকে তাৰপৰা গোটেই লাইক কৰি দিয়ন্তু মহিলা যথেষ্ট মাত্ৰ সেয়াৰ কৰোঁ যে এই মহান সন্দেহটি সমস্ত পাখেৰে পহঁচিবলক্ৰিয়াৰ সমস্যে সাহায্য নকৰি জীৱন কিছু উন্নতি কৰি পাৰিব আপোনাক তেতিছশ কোটি দেৱদেৱীৰ আশীৰ্বাদ প্ৰা লাগিব ভিডিঅ'ৰ এই ক্ষুদ্ৰ পৰিসৰ মধুৰ মতে এই বিদায় দিয়া পুনি আপোনাৰ দেখা হ'ব এই শিক্ষণীয় ভিডিঅ'ৰে সে পর্ দর্শক বন্ধু আপনাদের সমস্ত মঙ্গল কৃপার ভালের থাকতে রে ভু শুখিনা সর্বে সন্তু নিমাময়া সর্বে ভদ্রাণী পশিয়ন্ত মা কষ্ট দুগ ভাবে ওং শাণি ওং শাং শান্তি নমস্কার